পৰা মুডা পাক মুডা পাক মুডা পাক অহং সক হাই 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 বিদ্যুৎ দুগা নিয়মে কইব নয় শক্তি বিভাগ হাই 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 শক্তি বিভাগ হুঁশিয়ার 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 কথা সকি মন্ত্রী বিমল বৰা মুডা পাক মুডা পাক মুডা পাক আগত আজি শিৱসাগৰৰ এই বৈদ্যুতিক চক্ৰ কাৰ্যালয়ৰ সন্মুখত আমি শিৱসাগৰ মহকুমা ছাত্ৰ সন্থাৰ ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আৰু ইয়াৰ সমান্তৰালভাৱে নাজিৰা মহকুমা ছাত্ৰ সন্থাৰ নাজিৰাত আজি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। এই কাৰ্যসূচীৰ জৰিয়তে আমি শক্তি বিভাগক নিয়মীয়া বিদ্যুৎ যোগান নিশ্চিত কৰাৰ দাবী উত্থাপন কৰিছোঁ। আমি এটা চাৰিদফীয়া দাবী চনত আজি শিৱসাগৰ মহকুমা ছাত্ৰ সন্থা ইয়ালৈ লৈ আহিছোঁ আৰু এই দাবী চনত আমি নিয়মীয়া বিদ্যুৎ যোগান নিশ্চিত কৰা 24 ঘণ্টাৰ বিদ্যুৎ যোগান সম্ভৱ নহ'লেও অন্ততঃ যি সময়ত বিদ্যুৎ যি অঞ্চলত তেওঁলোকে সংযোগ বিচ্ছিন্ন কৰিব সেই এটা পূৰ্ব নিৰ্ধাৰিত সময়সূচী নিৰ্ধাৰণ কৰি জনসাধাৰণক অৱগত কৰা, তাৰ সমান্তৰালভাৱে আমাৰ যিসমূহ গ্ৰাহকৰ সমস্যা আছে, মিটাৰ এটা বেয়া হ'লে, ট্ৰান্সফৰ্মাৰ বেয়া হ'লে বা অন্যান্য বিভিন্ন যিসমূহ সমস্যা লৈ গ্ৰাহক ইয়ালৈ বাট পাতি কৰিব লাগে, সেই প্ৰক্ৰিয়াটো নাইকিয়া কৰি জনসাধাৰণক সাৱলীলভাৱে বিদ্যুৎ যোগান বিদ্যুতৰ যি সেৱা এই সেৱা লাভ কৰাৰ সুযোগ সুবিধা দিবৰ কাৰণে আমি বিভাগক দাবী উত্থাপন কৰিছোঁ। তাৰ লগে লগে আমি এই শক্তি বিভাগক দাবী জনাব বিচাৰিছোঁ যে শেহতীয়াকৈ শিৱসাগৰৰ উপকণ্ঠ বহু এলেকাত মানুহক এৰিয়াৰ বিল মানুহক পঠোৱা হৈছে আৰু যাৰ জৰিয়তে মানুহৰ মাজত এটা সংঘৰ সৃষ্টি কৰা হৈছে যে পুৰণা মন্ত্ৰী বিমল বৰা মুডা পাক হাই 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 হাই।